আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন অসমৰ সাঁতোৰবিদ এলভিছ আলী হাজৰিকাক সকলোৱে চিনি পায়। তেওঁ ইতিমধ্যে সাঁতোৰৰ জগতখনত বহুকেইটা প্ৰত্যাহ্বান তেওঁ সন্মুখীন হৈছে আৰু সেই প্ৰত্যাহ্বান গ্ৰহণ কৰি ভাল পোৱা এগৰাকী সাঁতোৰবিদ এলভিছ আলী হাজৰিকা। ইতিমধ্যে তেওঁ ভাৰতৰ কেইবাটাও ৰেকৰ্ড তেওঁ গঢ়িছে। ইংলিছ চেনেল, নৰ্থ চেনেল তেওঁ সাঁতোৰি অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে আৰু এইবাৰ তেওঁ আন কেইবাটাও নতুন নতুন তেওঁ প্ৰকল্প হাতত লৈছে। এটা হৈছে যে তেওঁ মুম্বাইলৈকে তেওঁ গুজৰাটৰ পৰা মুম্বাইলৈকে 1000 কিলোমিটাৰ তেওঁ ৰিলে সাঁতোৰ তেওঁ কৰিব আৰু তাৰ লগে লগে আন কেইবাটাও তেওঁ প্ৰকল্প লৈছে এইবাৰ নতুনকৈ হাতত লৈছে। কি কি আছে তেওঁ সেই নতুন প্ৰকল্প আমি জানো আহক। আপুনি যিহেতু বহু প্ৰত্যাহ্বান গ্ৰহণ কৰি ভাল পায়, আপুনি নতুন নতুন কেইবাটাও তেনেকুৱা আপুনি কৰিছে, ৰেকৰ্ড গঢ়িছে, এইবাৰ নতুন কি পৰিকল্পনা? এইবাৰ নতুন ডিচেম্বৰ দুটা আছে চুইম, এলিফেণ্টা কেভছৰ পৰা মুম্বাই গেটলৈ চুইমিং কৰিম, সেইটো আপোনাৰ ডিচেম্বৰ 13 তাৰিখ মানে ভাবিছোঁ। তাৰ ডিচেম্বৰ 11টা চুইম আছে আপোনাৰ 1000 কিলোমিটাৰ্ছ, সেইটো আপোনাৰ 3টা ষ্টেট কাভাৰ কৰিম, গুজৰাট, গোৱা আৰু মুম্বাই। চ' সেইটো নিয়াৰ হ'ব 10-12 দিনৰ চুইম হ'ব নন ষ্টপ, সেইটো ইণ্ডিয়াত আজিলৈ কোনো কৰা নাই, সেইটো ৰেকৰ্ড হ'ব। প্লাছ অহা বছৰ মাৰ্চত ছাউথ আফ্ৰিকাত 2টা চ'লো কৰি আছোঁ, এটা ৰবেন আইলেণ্ড অফ ব্লৰবাৰ্গ বুলি জেগাত আছে তালৈকে যাম। প্লাছ ৰবেন আইলেণ্ডটো কেপ টাউন, এটা চুইম হ'ব 13 তাৰিখে আৰু এটা চুইম হ'ব আপোনাৰ 17 মাৰ্চ, সেইটো এটা আছে। আৰু প্লাছ আপোনাৰ অগষ্টত মলকাই চেনেল কৰি আছোঁ, সেইটো আমেৰিকাত আছে, হাৱাই টু ওহাও বুলি জেগাত আছে আইলেণ্ড, চ' সেইটো কৰি আছোঁ। বৰ 4টা চেলেঞ্জ লৈছোঁ হাতত। তো এইটো আপুনি ক'লে যে 10-12 দিন একদম কণ্টিনিউ কৰিব আপুনি যিটো গুজৰাটৰ পৰা আৰম্ভ কৰিব, তো তাৰ কাৰণে যেনেকুৱা ধৰণৰ প্ৰস্তুতি সেইখিনি আপুনি প্ৰিপেয়াৰ হৈ আছে? জাষ্ট লাষ্ট ইংলিছ চেনেল ক্ৰছ কৰি অহাৰ পিছত একমাহ ৰেষ্ট লৈছোঁ, চ' এই ছেপ্টেম্বৰ 5 তাৰিখৰ পৰা আকৌ মই ট্ৰেইনিং ষ্টাৰ্ট হ'ব, চ' 3 মাহ পূৰা কণ্টিনিউ ট্ৰেইনিং হ'ব আৰু। মানে কেনেকৈ সাজু কৰে আপুনি নিজকে ইমান এটা ডাঙৰ প্ৰত্যাহ্বান আৰু আপুনি কোনো ধৰণৰ হেৰি নোহোৱাকৈ, যে মাজত গেপ নোহোৱাকৈ 10-12 দিন কণ্টিনিউ আপুনি সাঁতুৰিব লাগিব, তো বহুত এনাৰ্জি, শক্তি, মানসিক শক্তি, শাৰীৰিক শক্তি সকলোখিনি প্ৰয়োজন হয়, কেনেকৈ নিজকে প্ৰস্তুত কৰে? প্ৰস্তুতটো অলপত ট্ৰেইনিং হয়, ট্ৰেইনিং মই আগতে কৈছোঁ যে ট্ৰেইনিং যদি ভাল থাকে যিকোনো বস্তু আপুনি এচিভ কৰিব পাৰিব, আৰু মই সেইটো বেছি মই মনত ৰাখি মানে মই ট্ৰেইনিং কৰোঁ। যদি মোৰ ট্ৰেইনিং ভাল নহয়, যিকোনো ইভেণ্টত যদি মই যাওঁ, যিকোনো ইভেণ্ট যেতিয়া যিখিনি ইভেণ্ট মই হাতত লৈছোঁ সেইখিনি ইভেণ্ট অকণমান চেলেঞ্জিং হয়, চ' ট্ৰেইনিং যদি ভাল নহয় সেই চেলেঞ্জ মই পূৰা কৰিব নোৱাৰিম। চ' মনত মোৰ সেইটোৱে থাকে ডে এণ্ড নাইট, যে মই ট্ৰেইনিংটো কেনেকৈ ভাল কৰোঁ, চ' সেইটোৱে মোৰ মেইন ধাৰণা হয়। আজিলৈকে আপুনি যিকেইটা প্ৰত্যাহ্বান বা পৰিকল্পনা মতে আপুনি আগবাঢ়িছে, চবতে আপুনি সফল হৈছে, খুব সুন্দৰকৈ সফল হৈছে, সেইটো আপোনাৰ নিজৰ ডেডিকেশ্যন আৰু সেইটো কাৰণেই গোটেইখিনি হৈছে। মোৰ ডেডিকেশ্যনটো আছে, প্লাছ অসমৰ ৰাইজৰ যিখিনি মৰম পাওঁ বা যিখিনি মই পোষ্ট কৰোঁ ফেচবুকত বা ইনষ্টাত, চবে মোক ইমান ব্লেছিংছ দিয়ে, মা কামাখ্যাৰ আশীৰ্বাদ, বগলা মাৰ আশীৰ্বাদ, আল্লাৰ কৃপাত, গোটেইখিনি বস্তুৱে মানে মোৰ মনত থাকে এনি টাইম। যিখিনি সময় চুইমিং কৰোঁ সদায় এটা সময় থাকে যে গিভ আপ যেন কৰিব নালাগে, কাৰণ অসমৰ ৰাইজে বিচাৰে যে মই ইভেণ্টটো যেন মই ছাকচেছফুল যেন কৰি আহোঁ, সেইখিনিয়ে মোৰ মনত থাকে সদায়। আৰু আপুনি এই কথাটোৱে ভাল লাগে যে আপুনি এনেই নাথাকে, সদায় আপুনি নতুন নতুন সপোন দেখি থাকে বা নতুন নতুন পৰিকল্পনা আপোনাৰ থাকেই। এলভিছ আলী হাজৰিকাই নেক্সট কি কৰিব মানুহেও হয়তো অপেক্ষা কৰি থাকে, বাট চাই থাকে যিসকল আপোনাক ভাল পায় ফেনসকলে, গতিকে সেই ক্ষেত্ৰত যে মানে চবে সোধে যে এইবাৰ এইটো কৰি আহিলা, নেক্সট তোমাৰ কি আছে মানে চেলেঞ্জ, চ' মই মানে এইটো কৰি থাকোঁতে মোৰ মানে নিজকে মানে প্ৰিপেয়াৰ কৰি থাকোঁ যে নেক্সট মই কি কৰিম, চ' সেইটো মোৰ মানে নিজৰ এটা হেৰি এটা হৈ গৈছে যে লং ডিষ্টেঞ্চ কৰি এনেকুৱা লাগে যে নাই এইটো কৰোঁ সেইটো কৰোঁ, এটা এডিকশ্যন টাইপ মানে মানে মোৰ হৈ গৈছে। চ' এই এডিকশ্যনটো যেতিয়া মই কেতিয়ালৈ কিমান বছৰলৈ ৰাখিব পাৰোঁ সেইটো চাওঁ। আৰু বহুতে আপোনাক আইডিয়েল হিচাপে মানেও, বহুতে যিহেতু নতুন নতুন ল'ৰা ছোৱালী যিসকলে সাঁতোৰ শিকিবলৈ আগবাঢ়ি আহিছে প্ৰেৰণাৰ আপুনি উৎস, গতিকে তেওঁলোকক কি ক'ব? যোনখিনি ইয়াংষ্টাৰ্ছ, মই সদায় সেইটোৱে কওঁ যে তেওঁলোক লং ডিষ্টেঞ্চ চুইমিঙলৈও আহক, খুব ভাল এটা ইভেণ্ট হয় আৰু ফেডাৰেশ্যনে বহুতখিনি সহায়ো কৰে। যোনখিনি এতিয়া অলিম্পিকত যেনেকৈ 10 কিলোমিটাৰ চুইম এটা হয় সেইটো লং ডিষ্টেঞ্চত পৰে, আৰু বৰ্তমান অসমৰ যোনখিনি চুইমাৰ্ছ হয় এতিয়া শিৱাংগী এছিয়ান গেমছ কৰি আছে, খুব ভাল খবৰ আমাৰ অসমৰ কাৰণে, বহুত ভাল কৰি আছে। আমাৰ যুগ আৰু এতিয়া যুগটো বহুত মানে ডিফাৰেঞ্চ মানে হৈ গৈছে, বহুত ভাল কৰি আছে আৰু ইন ফিউচাৰ যদি এনেকৈ যদি মানে নাম যদি কৰি থাকে আমাৰ অসমৰ নাম বহুতখিনি, এতিয়াতো বৰ অসমৰ নাম বুলি ক'লে হিমা, লাভলীনা, শিৱা থাপা এইবিলাক ইমান ইমান ভাল ভাল স্পৰ্টছমেন আছে, বেডমিণ্টনত আছে,
সো অসম বলি গলে এটা ইন্ডিয়াত সবাই মানে জানে যে অসমৰ পৰা মানে এজন প্লেয়ার মানে আইছে আৰু অলিম্পিয়ান আছে, সেইটো সবৰকে ডাঙৰ কথা, প্ৰাউড ফিল কৰোঁ। মানে স্পৰ্টছৰ ক্ষেত্ৰত বিশেষকে সেইটোৱে যে প্ৰফেশ্যন হিচাপেও যে বহুতে এটো লব পৰা পৰিৱেশটো আহিছে। মইতো এটা কথা কওঁ যে পঢ়া শুনা কৰিব নালাগে, স্পৰ্টছ কৰাত বেছি ভাল, কাৰণ স্পৰ্টছত এতিয়া গভৰ্ণমেণ্টে ইমান বেছি সহায় কৰে, ইমান ছাপৰ্ট দিয়ে যে নেশ্যনেল গেমছত মেডেল পালে বা কিবা এটা গ'ল্ড পালে মানে চাকৰি এটা দিয়ে। আৰু মানুহৰ লাষ্টত মানে ফিউচাৰটো কি হয় স্পৰ্টছমেন স্পৰ্টছ বাদ দি পিনে, যে এটা ভাল জব এটা যদি পাওঁ নিজৰ ফেমিলিটোক চলাব পাৰোঁ, সেইটো চবকে ডাঙৰ কথা। বাট ইয়েছ, স্পৰ্টছ কৰিব লাগে, 100% স্পৰ্টছ কৰিব লাগে। ধন্যবাদ জনাইছোঁ আৰু আপোনাৰ আগন্তুক যি পৰিকল্পনা তাৰ বাবে আমি নিউজ 18ৰ ফালৰ পৰা আপোনাক শুভেচ্ছা জনাইছোঁ। আৰু গতিকে সেয়া আছিলে এলভিছ আলী হাজৰিকা, আৰু তেওঁ যিহেতু ইতিমধ্যে মই কৈছোঁ যে নতুন নতুন পৰিকল্পনা নতুন নতুন প্ৰত্যাহ্বান গ্ৰহণ কৰি তেওঁ ভাল পায়, আৰু এইবাৰ তেওঁ এলিফেণ্টা কেভৰ পৰা মুম্বাইলৈকে তেওঁ নতুনকৈ তেওঁ সাঁতুৰিব, আৰু সেয়া ডিচেম্বৰত সকলোৱে দেখিবলৈ পাব।